হেল্ল' গাইজ, ৱেলকাম টু এণ্ড ব্লগ। তো কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভালে। তো টেনশ্যন কৰিবলগীয়া একো নাই। তো চাওক, একদম বেলি ওলাই গৈছে আৰু বৰষুণ নাহে, বৰষুণ শেষ, মানে একদম যা হ'ব পূজা, একদম ধামাকা হ'ব। তো ৱাইফে কৈছিলে পূজা আহি গ'ল, মানে চুলি দাড়িখিনি কাটি আহক বুলি, সেইকাৰণে আজি যাই পুৱাই পুৱাই একদম কাটি আহিলোঁ। একদম মানে অকণমান ফ্ৰেছ হ'লোঁ আৰু। তো একদম পূৰা মজা হ'ব। তো আজি আছে আৰু আমাৰ ঘৰৰ ওচৰত মামাৰ ল'ৰাৰ এটা অন্নপ্ৰাশন। তো আপোনালোকক দেখুৱাম গোটেই দৃশ্য, সন্ধিয়া যাম আমি। তো ভিডিঅ' সম্পূৰ্ণ কৈছে এতিয়া নিশ্চয় গম পাব। তো এতিয়া সন্ধিয়া হ'ল, এতিয়া মানে ৱাইফ ৰেডি হৈ আছে ঘৰৰ ওচৰতে, যিহেতু বেছি মানে মানে ষ্টাইল নকৰে বুলি কৈছে, মানে চিম্পুলত যাব, তথাপিও মই আপোনালোকক দেখুৱাইছোঁ। মানে ঘৰৰ ওচৰতে আমাৰ 100 মিটাৰ 200 মিটাৰ হ'ব। তো মামাৰ এটা ল'ৰাৰ অন্নপ্ৰাশন হয়। তো গোটেই দৃশ্য দেখুৱাম আমি। ফাইনেলি ওলালোঁ আৰু, চাওক চিম্পুল লুকত ওলাইছোঁ বাৰু। কোনো ৱাইফে ক'লে বোলে মেকআপ চেকআপ নকৰোঁ ওচৰতে যিহেতু, সেইকাৰণে চিম্পুল লুকত। আৰু ইয়াতে আমাৰ গাঁৱলীয়া সমাজত বহুত নিয়ম নীতি, মানে ভাহুৰ থাকিলে, মানে মোৰ দাদা থাকিলে, মানে কি দিব লাগে, খংটা দিব লাগে ছোৱালীবিলাকৰ, মানে বোৱাৰীবিলাকৰ, সেইকাৰণে অসুবিধা, সেইকাৰণে বেছি ষ্টাইল নকৰে বুলি। তাৰপিছত তালাটো লৈ আমি ৰেডি হ'লোঁ, আমাৰ ঘৰৰ সকলোৱে যাম, এতিয়া তালা মাৰি যাম আৰু। মাহঁতৰ ৰেডি, মা নবৌ ভাতিজা চবেই ৰেডি। তো আমি ফাইনেলি আহি পালোঁ। তো চাওক, এইটো গেট ধুনীয়াকৈ একদম বেলুন চেলুন লাইট চাইট দি সজাইছে। তো ভিতৰত যাই আছোঁ, আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। চাওক একদম পূৰা মানুহ আহি আছে, সকলোবিলাক আমাৰ গাঁৱৰে মানুহ হয়। তো চাওক বহি বহি আছে। তো আমি ভিতৰত যাম, এইফালেদি মানে খোৱা জেগা, এইফালেদি বাইফালেদি যাওঁ যায়, এইফালেদি নগ'লোঁ, আমি ভিতৰেদি গ'লোঁ, মানে দুটা ৰাস্তা বনাইছে। আমি এইফালেদি যাই আছোঁ, চাওক একদম মানুহবিলাকে একদম খোৱাত ব্যস্ত হৈ আছে, মানে খোৱাত বহিছে আৰু, মানে অলৰেডি বহাই দিছে। তো আমি অহাতে অলপ লেট হ'ল। তো ভিতৰত যাম, এতিয়া ভিতৰত যাই অলপ ৰেষ্ট কৰিম বা বহিম, তাৰপিছত খাই লৈ তাৰপিছত যাম। মই আপোনালোকক ভিতৰৰ দৃশ্যত দেখুৱাৰ আগতে অকণমান য'ত ৰান্ধে এইবোৰ দেখুৱাই আছোঁ। ইয়াতে চাওক, মানে ইয়াতে ৰন্ধা বঢ়াৰ ছিষ্টেম, মানে ব্যৱস্থাটো কৰিছে, ইয়াতে মানুহবিলাক বহি বহি আছে। তো এইফালেদি আমি ভিতৰত যাম, ভিতৰত মানে ঘৰৰ ভিতৰত, মানে চোতালত যাম, মানে তাতে সজাইছে, তাতে বহা ঠাই বনাই দিছে। এইটো চাওক ভিতৰত বহুত মানুহ বহি আছে। তো আমি যাই আছোঁ ভিতৰত। তো চাই থাকক ভিডিঅ'টো, পুৰা মজা হ'ব। ভাল পালে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুনকৈ চাই থাকিলে মোৰ পেজটো ফ'ল' কৰি দিব। তো চাওক ফাইনেলি আহি গ'লোঁ ভিতৰত। তো মানুহবিলাক বহি আছে, মানে আহি আছে আৰু মানুহ। তো ইয়াতে চাওক ভাইটিজন বহি আছে, মানে ফটো চটো উঠি আছে। তো চবেই ইয়াতে বহি আছে, আমিও আহি বহিলোঁ। ওপৰত চাওক পেণ্ডেল ধুনীয়াকৈ বনাইছে। তো ইয়াতে চাওক, মানে ভাইটিজনক মাকে ধৰি আছে, ইয়াতে বহি আছে, মানে ভাইটিজন বহুত ভাল, মানে নাকান্দে আমাক, কোনে মানে চবেই ল'লেও নাকান্দে। মানে চাওক মই দেখুৱাই আছোঁ, চাওক কি মজাকৈ একদম মোবাইলটো ফেলাই দিছিলে, মানে ধৰি আছিলে আৰু ইয়াতে। তো বহুত ধুনীয়া লাগিছে, চাওক চাওক কেনেকৈ জপাই আছে, মানে মই ল'ব খুজিলোঁ, আহিছিলে, মই কলত লৈছিলোঁ বাৰু। তো চাওক কি ধুনীয়া লাগিছে। তো আপোনালোকে আশীৰ্বাদ কৰিব যাতে আগন্তুক দিনবিলাক ভালকৈ থাকিব।